পলতন বজাৰ ৰেল ষ্টেচনত বস্তাই বস্তাই বাৰ্বি সুপাৰি দুদিন পূৰ্বে ৰেল আৰক্ষীয়ে জব্দ কৰিছিল আৰু লগতে সুপাৰি ভৰ্তি দুটা দবা ৰাস্তাৰ এক্সপ্ৰেছৰ সুপাৰি ভৰ্তি দবা দুটা জব্দ কৰিছিল জি আৰ পিয়ে আৰু 3 কোটি টকাৰ সুপাৰি আছিল ৰাজধানী এক্সপ্ৰেছৰ দবা দুটা ৰেলৱেৰ দবাৰ পৰা নমোৱা হৈছে জব্দকৃত সুপাৰিখিনি আমি সেই দৃশ্যাংক দেখুৱাইছোঁ যিহেতু আমি 26 তাৰিখে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ৰাজধানী এক্সপ্ৰেছৰ পৰা যিহেতু সুপাৰি ভৰ্তি দবাৰ পৰা ইতিমধ্যে সেই সুপাৰিখিনি পৰিলক্ষিত হৈছে এনেদৰে নমাই আছে আৰক্ষীৰ তৎপৰতা ৰেলৱে আৰক্ষীৰ তৎপৰতা তেনেদৰে পৰিলক্ষিত হৈছে দবাৰ পৰা নমোৱা হৈছে জব্দকৃত সুপাৰিখিনি যিহেতু পল্টন বজাৰ ৰেলৱে ষ্টেচনত বস্তাই বস্তাই বাৰ্বি সুপাৰি দুদিন পূৰ্বে ৰেল আৰক্ষীয়ে জব্দ কৰিছিল আৰু মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ধৃতিৰাজ কলিতা ধৃতিৰাজ কলিতা যিহেতু দুদিন পূৰ্বে যি সুপাৰি জব্দ কৰা হৈছিল ৰাজধানী এক্সপ্ৰেছত আৰু বৰ্তমান সময়ত পৰিলক্ষিত হৈছে ৰেলৰ দবৰ পৰা সেই জব্দকৃত সুপাৰিখিনি নমাই থকা হৈছে শেহতীয়া তথ্য আপোনাৰ ওচৰত কি আছে হয় নিশ্চয়কৈ সুস্মিতা ইতিমধ্যে মোৰ সদিত সাংবাদিক মোহন মোহনে আপোনালোকক দেখুৱাব এনেদৰে কিন্তু বস্তাই বস্তাই যিসমূহ বাৰ্মিজ চুপাৰি আছিলে সেইসমূহ কিন্তু বৰ্তমান যিটো জব্দকৃত দবা আছিলে ৰাজধানী এক্সপ্ৰেছৰ সেই দবাটোৰ পৰা কিন্তু বৰ্তমান এনেদৰে শ্ৰমিকসকলে কিন্তু নমাই অনাটো দেখা গৈছে আৰু নিশ্চয়কৈ ক'ব লাগিব ইতিমধ্যে কিন্তু বিগত দেওবাৰে জি আৰ পিৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰসেনজিৎ দাসৰ নেতৃত্বত এক বৃহৎ বাৰ্মিজ চুপাৰি এক কলা চক্ৰ কিন্তু তেওঁলোকে উৎখাত কৰিবলৈ সক্ষম হৈছিলে তেওঁলোকে এটা দবাত 45টাকৈ বস্তা আৰু আন এটা সম্পূৰ্ণ বস্তা ভৰ্তি এটা দবা তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হৈছিলে আৰু মই নিশ্চয়কৈ ক'ব লাগিব আজি তেওঁলোকে শেষৰবাৰৰ বাবে তেওঁলোকে যিটো জব্দকৃত দবা আছিলে তেওঁলোকে দবাটো বৰ্তমান তেওঁলোকে মুকলি কৰি দিয়া দেখা গৈছে সংবাদ মাধ্যমৰ কাৰণে আৰু তেওঁলোকে যিসমূহ বস্তা আছিলে ভিতৰত বাৰ্মিজ চুপাৰি বস্তাসমূহ এনেদৰে এতিয়া বৰ্তমান বাহিৰলৈ উলিয়াই থকা দেখা গৈছে আৰু ইতিমধ্যে মই নিশ্চয়কৈ ক'ব লাগিব ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে যিহেতু সংবাদ মাধ্যমৰ আগত অসম লাইভৰ আগত তেখেতে ভাষ্য প্ৰদান কৰিছিলে তেখেতে 100 বেগতকৈও অধিক কিন্তু এনেধৰণৰ বাৰ্মিজ চুপাৰিৰ বস্তা এই দবাটোৰ ভিতৰত থকাটো ইতিমধ্যে তেখেতে এক নিশ্চিত তথ্য আমাক প্ৰদান কৰিছিলে আৰু মই ক'ব লাগিব এইসমূহ চুপাৰিৰ কিন্তু বজাৰকৃত মূল্য সম্ভৱতঃ 50 লাখ টকাৰো অধিক হ'ব বুলি ইতিমধ্যে তেখেতলোকে জানিবলৈ দিছিলে আৰু মই নিশ্চয়কৈ ক'ব লাগিব যিহেতু এই গুৱাহাটী মহানগৰীৰ মাজেৰে কিন্তু এতিয়া যিসমূহ বাৰ্মিজ চুপাৰিকে ধৰি যিসমূহ কলা ব্যৱসায়ী আছে তেওঁলোকে কিন্তু গুৱাহাটী ৰেলৱে ষ্টেচনটো তেওঁলোকে এনেদৰে সুবিধা গ্ৰহণ কৰি পেলাই তেওঁলোক তৎপৰ হৈ থাকে তেওঁলোকে এনেদৰে যিসমূহ অবৈধ যিসমূহ বস্তু থাকে কিন্তু এনেদৰে তেওঁলোকে আৰক্ষীৰ চকুত ধূলি দি কিন্তু তেওঁলোকে ৰেলৰ জৰিয়তে তেওঁলোকে পৰিবহণ কৰিবলৈ চেষ্টা অব্যাহত ৰাখে আৰু ইয়াৰ পিছতে কিন্তু মই নিশ্চয়কৈ ক'ব লাগিব এই গুৱাহাটী ৰেলৱে আৰক্ষী যথেষ্ট তৎপৰ হৈ পৰাটো দেখা গৈছিলে আৰু তেওঁলোকৰ তৎপৰতাতে এনেদৰে কিন্তু বিগত মাহত এইটো দ্বিতীয়বাৰৰ বাবে কিন্তু এনে এটা ঘটনা হৈছে যে এনেধৰণৰ বাৰ্মিজ চুপাৰিসমূহ আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিলে মই নিশ্চয়কৈ ক'ব লাগিব জব্দকৃত চুপাৰিখিনিৰ মূল্য কিন্তু এনেদৰে 50 লাখতকৈও অধিক হ'ব বুলি ইতিমধ্যে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে আমাৰ আগত ভাষ্য প্ৰদান কৰিছিলে আৰু এনেদৰে আপোনালোকে বৰ্তমান দেখিছে দবাটোৰ ভিতৰৰ পৰা কিন্তু এনেদৰে যিসমূহ বস্তা আছিলে সেইসমূহ কিন্তু বৰ্তমানো উলিয়াই আনি থকা দেখা গৈছে বৃহৎ সংখ্যাত কিন্তু বস্তাসমূহ আছে এতিয়াও কিন্তু বহু সংখ্যক বস্তা উলিয়াবলৈ বাকী আছে আৰু নিশ্চয়কৈ এই বস্তাসমূহ আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকে সিজ কৰিছে আধিকাৰিকভাৱে সিজ কৰিছে আৰু তেওঁলোকে এইসমূহ কোৰ্টত প্ৰডিউচ কৰিব বুলি ইতিমধ্যে আমাক জনাইছিলে তেওঁলোকে ন্যায়ালয়ত তেওঁলোকে এইসমূহ যি বস্তা আছিলে এইসমূহ সিজ কৰা যিসমূহ তথ্য তেওঁলোকে ন্যায়ালয়ত ধৃতিৰাজ কলিতা যদি আপুনি মোক শুনি আছে তেনেহ'লে মই আপোনাক আন এটা প্ৰশ্ন সুধিব লাগিব গুৰুত্বপূৰ্ণ প্ৰশ্ন বৰ্তমান সময়ত যিহেতু পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীত ইটোৰ পাছত সিটো এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে আৰু বিশেষকৈ ৰেলৱে ষ্টেচনত পৰিলক্ষিত হয় যে এনেধৰণৰ অবাধে কঢ়িয়াই অনা চুপাৰি হওক ড্ৰাগছে হওক বা গাঞ্জাই হওক জব্দ কৰিবলৈ সক্ষম হয় ৰেলৱে আৰক্ষীয়ে তাৰপাছত পৰিলক্ষিত হৈছে যিসমূহ চুপাৰি জব্দ কৰা হৈছে শেহতীয়াকৈ সেই জব্দকৃত চুপাৰিখিনি কোনে কেনেকৈ অবাধে সৰবৰাহ কৰি আনিছিল কিবা জানিবলৈ দিছে নেকি ৰেলৱে আৰক্ষীয়ে নিশ্চিতকৈ সুস্মিতা এই বিষয়ে আমি ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ পৰা অলপ আগতে আমি তেওঁ যেতিয়া সুধিছিলোঁ তেখেতে এইটো কথাই কৈছিলে এনেসমূহ যিসমূহ অবৈধ সামগ্ৰী থাকে যিসমূহ কলা সামগ্ৰী থাকে এই সামগ্ৰীসমূহ কিন্তু যেতিয়া ধৰা পৰে তাৰপিছত কিন্তু কোনো গ্ৰাহক বা কোনো বিক্ৰেতা কিন্তু তেওঁলোকে নিজে ক্লেইম কৰিবলৈ ওলাই নাহে তেওঁলোকে আৰক্ষীৰ ভয়ত এইটো ক্লেইম কৰিব ওলাই নাহে যাৰ বাবে সমগ্ৰ যিসমূহ বস্তা থাকে যিসমূহ এনেধৰণৰ অবৈধ সামগ্ৰী থাকে বা এইসমূহ বাৰ্মিজ চুপাৰিৰ যিসমূহ বস্তা থাকে সেইসমূহ কিন্তু এনেদৰে কোনো মালিকবিহীনভাৱে এইসমূহ
ষ্টেচনতে পৰি ৰোৱাটো দেখা যায়, যাৰ ফলত কিন্তু জি আৰ পিয়ে ইতিমধ্যে এইসমূহ ন্যায়ালয়ৰ ওচৰলৈ লৈ যাব লগা হয় আৰু তাৰপিছত ন্যায়ালয়ৰ আদেশৰ পিছতে তেওঁলোকে সমগ্ৰ যি চুপাৰীসমূহ আছিলে বা এনেধৰণৰ যিসমূহ অবৈধ সামগ্ৰী থাকে এইসমূহ সামগ্ৰী কিন্তু তেওঁলোকে এক প্ৰকাৰ ড্ৰেষ্টয় কৰিব লগা হয়। নিশ্চিতকৈ মোৰ লগত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নিজে উপস্থিত আছে, তেখেতৰ নেতৃত্বতে যিহেতু সমগ্ৰ অভিযান চলিছিলে মই তেখেতৰ পৰা আপোনাৰ প্ৰশ্নটো পোনপটীয়াকৈ লৈ যাবৰ কাৰণে চেষ্টা কৰিম। দাদা এটা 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 কথা যদি আপোনাৰ পৰা আমি পোনপটীয়াকৈ জানিব যে আমি পোনপটীয়া সম্প্ৰচাৰত বৰ্তমান আছোঁ, যিহেতু এই বস্তাসমূহ আপোনালোকে যেতিয়া জব্দ কৰে বা এনেকুৱা অবৈধ বস্তুসমূহ আপোনালোকে জব্দ কৰে তেতিয়া আপুনি অলপ আগতে কৈছিলে যে কোনো মালিকে ক্লেইম কৰিব ওলাই নাহে, তাৰ ফলত আপোনালোকৰ কিমান অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় বা আপোনালোকে এই বস্তাসমূহ কি কৰিব? আমি চিজ কৰি আমি যিখিনি ফৰেনচিকৰ পৰা বা যিখিনি আমি এক্সপাৰ্টৰ অপিনিয়ন আছে ল'ম, লোৱাৰ পিছত আমি অনাৰেবল কোৰ্টক জনাম, অনাৰেবল কোৰ্টে যিটো ডিচিশ্যন যে আমি সেই ডিচিশ্যনমতে যাম। নিশ্চয়কৈ সুস্মিতা, এই এনেদৰে তেখেতে কিন্তু ইতিমধ্যে আমাক পুনৰবাৰ ভাষ্য প্ৰদান কৰিছে, তেওঁলোকে অনাৰেবল কোৰ্টত এইসমূহ যিসমূহ চিজ কৰা যিসমূহ বস্তা আছে এইসমূহ তেওঁলোকে তাতে তেওঁলোকে এক প্ৰকাৰ প্ৰডিউচ কৰিব আৰু তাৰপিছতে ন্যায়ালয়ৰ আদেশক্ৰমে তেওঁলোকে এইসমূহ যিসমূহ মালিকবিহীন যিসমূহ সামগ্ৰী ক'ব লাগিব এনেধৰণৰ কলা সামগ্ৰী বা যিসমূহ বাৰ্মিজ চুপাৰী যিসমূহ বৃহৎ সংখ্যাত তেওঁলোকে বাৰ্মিজ চুপাৰী যিসমূহ বস্তা তেওঁলোকে ইতিমধ্যে জব্দ কৰিছে এইসমূহ কিন্তু তেখেতে পুনৰাই আমাক জানিবলৈ ন্যায়ালয়ৰ আদেশক্ৰমে কিন্তু এইসমূহ পৰৱৰ্তী পৰ্যায়ত এইসমূহ ধ্বংস কৰা হ'ব, ডেষ্ট্ৰয় কৰা হ'ব যিহেতু ইতিমধ্যে এইসমূহ বস্তা জি আৰ পিয়ে চিজ কৰিবলৈ সক্ষম হৈছে। হয় টুৰাজ কলিতা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ জনোৱাৰ বাবে। যিহেতু আমি জনাই আছোঁ যে দুদিন পূৰ্বে যি জব্দ কৰা হৈছিল চুপাৰী গুৱাহাটী ৰেলৱে ষ্টেচনত, পল্টন বজাৰ ৰেলৱে ষ্টেচনত যিহেতু বস্তা বস্তাই বাৰ্বি চুপাৰী দুদিন পূৰ্বে জব্দ কৰা হৈছিল আৰু শেহতীয়াকৈ পৰিলক্ষিত হৈছে মহানগৰ আৰক্ষীৰ ৰেলৱে আৰক্ষীৰ তৎপৰতাত, আৰক্ষী অধীক্ষকগৰাকীৰ তৎপৰতাত। এনেদৰে এতিয়া ৰাজধানী এক্সপ্ৰেছৰ যিটো বিশেষ দবাত কঢ়িয়াই অনা হৈছিল সেই দবাটোৰ পৰা এতিয়া এইসমূহ চুপাৰী বাৰ্বি চুপাৰী এনেদৰে দবাই থকা হৈছে। এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু পৰিলক্ষিত হৈছে যে ইতিমধ্যে প্ৰায় 50 লক্ষাধিক টকা হ'ব বুলি আৰক্ষী অধীক্ষকগৰাকীয়ে মন্তব্য কৰিছে।